নিউজ 24 নৰ্থ ইষ্ট প্ৰকৃত খবৰৰ সন্ধানত আপোনাৰ কাষত। সাংস্কৃতিক নগৰী যোৰহাট জিলাৰ টিয়কৰ এগৰাকী প্ৰতিভাৱান যুৱতী। সৰুৰে পৰাই মডেলিং জগতত খোজ দিয়াৰ তীব্ৰ ইচ্ছা তাইৰ। নাম তাইৰ বিস্মিতা নৰহ। জগদুৱাৰ মিচিং গাঁৱৰ নিবাসী মীনাৰাম নৰহ আৰু সুজাতা নৰহৰ কন্যা তথা হোলি ফ্লাৱাৰ ছেকেণ্ডেৰী স্কুলৰ ছাত্ৰী বিস্মিতাই ইতিমধ্যে মডেলিং জগতত কেইবাটাও বঁটা পাবলৈ সক্ষম হৈছে। মিছ যোৰহাট কিডছ ফাৰ্ষ্ট ৰাণাৰ্ছ আপ 2016, মিছ জাজি কিডছ ছিনিয়ৰ 2019 আদি খিতাপ অৰ্জন কৰাৰ লগতে মিছ জাজি 2019 বেষ্ট স্মাইল আৰু বেষ্ট টেলেণ্ট ইউথ অৱ আছাম শিৱসাগৰ 2019 বেষ্ট টেলেণ্ট পাবলৈ সক্ষম হৈছে। সংস্কৃতি নগৰী যোৰহাট টিয়কৰ জীয়ৰী মই বিস্মিতা নৰহ। 11 জানুৱাৰীত অনুষ্ঠিত হ'বলগীয়া মিছ এণ্ড মিছেছ ইণ্ডিয়া নেশ্যনেল ছিজন 2ত মই মিছ টিনৰ প্ৰতিযোগী হিচাপে নিৰ্বাচিত হৈছোঁ। আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ খুবেই প্ৰয়োজন। আপোনালোকে ফেচবুকত মিছ এণ্ড মিছেছ ইণ্ডিয়া নেশ্যনেলৰ পেজটোত মোৰ লিংকটো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব। আপোনালোকৰ এই সহায় মোক আগুৱাই যাবলৈ সহায় কৰিব। ধন্যবাদ। বৰ্তমান তাইৰ লক্ষ্য মিছ এণ্ড মিছেছ ইণ্ডিয়া নেশ্যনেল ছিজন 2ৰ। 2020 চনত গুৱাহাটী মাছখোৱাত অনুষ্ঠিত হ'বলগীয়া মিছ এণ্ড মিছেছ ইণ্ডিয়া নেশ্যনেল ছিজন 2ৰ মিছ টিন যোৰহাটৰ প্ৰতিযোগী হিচাপে অংশগ্ৰহণ কৰিব বিস্মিতাই। টিয়কৰ পৰা বিৰাজ বৰা, ৰিপৰ্ট নিউজ 24 নৰ্থ ইষ্ট। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগত কম্পিউটাৰৰ শিক্ষা নোলোৱাকৈ আমাৰ পূৰ্ণাংগ শিক্ষা কল্পনাও কৰিব নোৱাৰি। তাৰে ওপৰত লক্ষ্য ৰাখি গ্ল'বেল এডুকেশ্যন এণ্ড টেকন'ৱৰ্ল্ডে প্ৰতিযোগিতাৰ বিপৰীতে মূল্যবোধৰ কাৰিকৰী শিক্ষা দিয়াৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইত বিভিন্ন শাখা স্থাপন কৰি কম্পিউটাৰ শিক্ষা প্ৰদান কৰি আহিছে। গতিকে আপুনি যদি এতিয়াও কম্পিউটাৰৰ শিক্ষা গ্ৰহণ কৰা নাই, তেনেহলে এতিয়াই আপোনাৰ ওচৰত থকা গ্ল'বেল এডুকেশ্যন এণ্ড টেকন'ৱৰ্ল্ডৰ শাখাত গৈ নামভৰ্তি কৰক। কাৰণ এই শিক্ষানুষ্ঠানখন অসম চৰকাৰৰ দ্বাৰা পঞ্জীয়নভুক্ত আৰু ISOৰ দ্বাৰা অনুমোদন প্ৰাপ্তৰ উপৰিও উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম কম্পিউটাৰ শিক্ষা প্ৰতিষ্ঠান, যিয়ে অনলাইন ফলাফল প্ৰদান কৰে।